নমস্কাৰ বন্ধু বান্ধৱীসকল, মই হিমাক্ষীয়ে আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা ভেনিলা প্ৰিমিক্সৰ কেক বনাম, আৰম্ভণিৰ পৰা শেষলৈকে অতি সহজ পদ্ধতিৰে ভিডিঅ'টোত দেখুৱাম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আহক তেনেহ'লে পলম নকৰি আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। এয়া মই কেক মল্ডটোত তলত বাটাৰ পেপাৰ পাৰি লৈ চাৰিওফালে ৰিফাইন তেল সানি লৈছোঁ। এয়া মই এটা বাটিত দুকাপ আধা ভেনিলা প্ৰিমিক্স লৈ ল'ম। নীলা প্ৰিমিক্স কেক মেটেৰিয়েলছৰ দোকানতো পোৱা যায়, নহ'লে আমি ইয়াক ঘৰতো তৈয়াৰ কৰি ল'ব পাৰোঁ। এয়া মই সেই একেটা কাপেৰে আধা কাপ ইয়াত ৰিফাইন তেল দিছোঁ। আৰু সম্পূৰ্ণকৈ সেই কাপটোৰে একাপ মই ইয়াত পানী দিছোঁ। এতিয়া এখন চিলিকনৰ স্পেচুলাৰে মই এই গোটেই মিশ্ৰণটো ভালদৰে মিহলাই ল'ম। ভালদৰে এইখিনি ফেটি ল'ব লাগিব যাতে ইয়াত গুটি বান্ধি নাথাকে। এয়া অলপ টান হোৱা যেন পাইছোঁ, সেইটো কাৰণে আৰু অকণমান পানী মই ইয়াত দি দিছোঁ। এয়া আমাৰ গোটেই মিশ্ৰণখিনি ধুনীয়াকৈ ইয়াত মিক্স হৈ গৈছে। এতিয়া মিশ্ৰণখিনি মই সমানে দুটা ভাগ কৰি লৈছোঁ। যিহেতু মই কেকটো দুটা কালাৰ দি বনাম, এয়া এটা ভাগত মই অৰেঞ্জ ফুড কালাৰ দিছোঁ। ফ্লেভাৰৰ কাৰণে ইয়াত তিনিটোপাল অৰেঞ্জ এচেঞ্চ দিছোঁ। আনটো ভাগত দুচামুচ কোকো পাউডাৰ মিহলাইছোঁ। কোকো পাউডাৰ দিলে কেকটো খাওঁতে এটা ধুনীয়া চকলেটৰ সোৱাদ আহে। এতিয়া দুয়োটা মিশ্ৰণ আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'ম। এয়া আমাৰ ধুনীয়াকৈ মিক্স হৈ গৈছে। আগতেই ৰেডি কৰি থোৱা কেক মোল্ডটোত সমানে দুয়োফালৰ পৰা মিশ্ৰণখিনি ঢালি দিছোঁ। এয়া ডেকৰেশ্যনৰ বাবে ইয়াত বগা তিল কেইটামান ছটিয়াই দিছোঁ। এয়া বগা তিল। আৰু লগতে দুটা চেৰি সৰু সৰুকৈ কুটি ওপৰত ছটিয়াই দিছোঁ। কেকটো দেখিবলৈও বহুত ধুনীয়া হয় আৰু খাবলৈও বহুত টেষ্টি হয়। কেইটামান চকো চিপ্ছো ইয়াত দি দিছোঁ।
সকলোখিনি মিশ্রণ দিয়া ইয়াত হৈ গৈছে এতিয়া কেকটো ওটিজিত দিম ইয়া ওটিজিত ভৰাই মই টাইমটো সেট কৰিছো 40 মিনিটৰ বাবে ইয়াক মই ৰাখিছো 180 ডিগ্ৰীত 40 মিনিটৰ পিছত কেকটো অভেনৰ পৰা উলিয়াই আনি টুথপিক এডাল লৈ মই কেকটো ভালদৰে হিজিছে নাই এবাৰ চেক কৰি লৈছো এয়া আমাৰ ভেনিলা প্ৰিমিক্স টি টাইম কেকটো সম্পূৰ্ণৰূপে ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল এয়া কাটি মই আপোনালোকক স্লাইচ কৰি দেখুৱাইছো একেবাৰে সহজতে বনাব পৰা এটা ধুনীয়া কেক মই আপোনালোকক বনাই দেখালোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ